মই মানে কথা এটা কবৰ কাৰণে আহিছো মানে কি কম এইকেইদিন মানে মোৰ মূৰ চুৰ মাথা চাথা একদম ঘূৰাই আছে কেনি ঘূৰাইছে মই নিশ্চিত ধৰিব পৰা নাই এইকেইদিন কলকো যাব পৰা নাই মানে চবেই কয় তুমি এইবাৰ হাই ছেকেণ্ডেৰী এক্সাম দিছিলা নহয় তোমাৰ পাৰ্টি খাবলৈ আমি গৈ আছো তোমাৰতো ইনেও ভাল হ'ব এইবিলাক কি মানে এইবিলাক কি মানে মই কৈছো মোৰ পৰীক্ষা ইমান এটা ভাল হোৱা নাই বোলো যেন তেনে পাছ কৰিম আৰু কৈছে তুমি যে একদম ফাৰ্ষ্ট ডিভিজন পাবা এই তোমাৰ কথা আমি জানো ইমানটো বেয়া নহয় আৰু পৰীক্ষাটো এইবিলাক কি মানে মই নিজে কনফিউজ হৈ আছো মই নিজে টেনশ্যনত পৰি গৈছো মানে মোৰ পৰীক্ষা ভাল হ'বনে মই ফাৰ্ষ্ট ডিভিজন পাম নে নাই মোৰ নিজৰে সন্দেহ হৈছে আৰু বেলেগে ক'ব তুমি ফাৰ্ষ্ট ডিভিজন পাবাই আৰু পাৰ্টি খাম পাৰ্টি খাম পাৰ্টি খাম আৰু তই কি এটা কৈ পাৰ্টি খাম পাৰ্টি খাম কৈ থাকে নিজৰ ভাল হ'লে একদম পাৰ্টি খাবি আৰু পাৰ্টি খাম খাম বুলি কৈ কৈ মানে মূৰটো ঘোলা কৰি দিছে আৰু এবাৰ পাৰ্টিটো খুৱামে বাৰু আপোনালোকক পাৰ্টিটো খুৱামে মানে আপোনালোকে টেনশ্যন নল'ব কিন্তু মানে মোৰেই টেনশ্যন হৈছে মই যে পাছ কৰোঁ নে ফেইল কৰোঁ আৰু ক'তো যাব নোৱাৰিলোঁ তুমিতো পৰীক্ষা দিছিলা তোমাৰ ৰিজাল্টৰ দিন আহিছে এতিয়া তুমি ৰিজাল্ট কেনেকুৱা হ'ব তোমাৰ তুমিও ভালেই হ'ব আৰু আমি পাৰ্টি খাবলৈ গৈ আছোঁ কি মানে এইটো পাৰ্টি পাৰ্টি পাৰ্টি